নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 21 এপ্ৰিলৰ পুৱাতেই এই ৰাশিৰ ভাগ্য উজ্বলি উঠিব, লগতে পাব আৰু বহুতো লাভ। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে, তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, অহাকালি 21 এপ্ৰিল তাৰিখে পৰিছে ৰাম নৱমী। মানা হয় যে এই তিথিতেই ভগৱান ৰামৰ জন্ম হৈছিল, গতিকে এই নৱমীৰ দিনটিক ভগৱান ৰামৰ জন্ম উৎসৱ ৰূপত পালন কৰা হয়। লগতে এই সময়ছোৱাত চলি আছে চতৰ নৱৰাত্ৰি। এই দিনটিত সিদ্ধিদাত্ৰীৰ পূজা কৰা হ'ব, সেয়েহে এই সময় ভক্তসকলৰ বাবে বহুতো বিশেষ হিচাপে ৰ'ব। জ্যোতিষমতে এইবাৰ এই ৰাম নৱমীৰ সময়ত 5টা গ্ৰহৰ শুভ সংযোগ বনিছে, আৰু ইয়াৰ আগত এনে সংযোগ 2013 চনত হৈছিল। গতিকে এই ৰাম নৱমীৰ দিনটিত ঘটা এই শুভ সংযোগৰ দ্বাৰা এই সময়ছোৱাত ভগৱান শ্ৰীৰামৰ লগতে মাতা ৰাণীৰ অশেষ কৃপা থাকিব এই ৰাশিৰ ওপৰত। লগতে এই দিনটিত পৰিছে বুধবাৰ, আৰু এই বুধবাৰৰ দিনটি হৈছে ভগৱান গণেশৰ দিন। গতিকে এই সময়ছোৱাত ভগৱান গণেশৰো অশেষ কৃপা থাকিব এই ৰাশিৰ ওপৰত। সেয়েহে জানো আহক সেই ৰাশিকেইটানো কি কি আৰু এই সময়ছোৱাত তেওঁলোকৰ কি কি লাভ ঘটিব পাৰে। বন্ধুসকল, ইয়াৰ ভিতৰতে 1 নম্বৰতে হ'ল তুলা ৰাশি। এই ৰাশিৰ বাবে এই সময়ছোৱা অতিকৈ উত্তম আৰু শুভ হিচাপে ৰ'ব। এই সময়ত এই ৰাশিৰ ঘৰত সুখ সমৃদ্ধিৰ লগতে ধনৰ আগমন ঘটিব পাৰে। এই সময়ত এই ৰাশিৰ আৰ্থিক স্থিতি আগতকৈ অধিক মজবুত থাকিব, লগতে আয়ৰ নতুন দিশ খুলিব। লগতে এই সময়ছোৱাত সন্তানৰ ফালৰ পৰা ডাঙৰ সুখবৰ লাভ হ'ব পাৰে। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কৰ্কট ৰাশি। এই ৰাশিৰ বাবেও এই সময় অতিকৈ শুভ হিচাপে ৰ'ব, যাৰ দ্বাৰা এই সময়ত এই ৰাশিৰ ঘৰত সুখ শান্তিৰ বাতাৱৰণ থাকিব, ঘৰৰ পৰা সকলো ক্লেশ দূৰ হ'ব, সোমাই থকাৰ ধন পুনৰ ঘূৰাই পোৱাৰো যোগ ৰৈছে। প্ৰেমৰ ক্ষেত্ৰত এই সময় থাকিব মধুৰ, ছাত্ৰ ছাত্ৰীৰ বাবে এই সময় থাকিব শুভ। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কন্যা ৰাশি। এই সময় এই ৰাশিৰ বাবে বহুতো ভাগ্যশালী হিচাপে থাকিব। এই সময়ত এই ৰাশিৰ হয়তো কোনো ডাঙৰ ধন লাভ ঘটিব পাৰে। আৰ্থিক ৰূপত এই সময়ত এই ৰাশি সবল থাকিব, লগতে এই সময়ত এওঁলোকৰ সকলো ইচ্ছা পূৰ্ণ হৈ উঠিব পাৰে। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে মেঘ ৰাশি। এই সময়ত এই ৰাশিৰ ভাগ্যৰ পূৰ্ণ সহায় পাব, লাভৰো নতুন দিশ খুলিব পাৰে, পুৰণা বন্ধুৰ লগত এই সময়ত হয়তো দেখা হ'ব পাৰে। এই সময়ত আপুনি নতুন কোনো আ অলংকাৰ বা সম্পত্তি আদি ক্ৰয় কৰিব পাৰে। আপোনাৰ বাবে এই সময় অতিকৈ শুভ ও উত্তম হিচাপে ৰ'ব। বন্ধুসকল, ইয়াৰ পাছৰ ৰাশিটি হ'ল মকৰ ৰাশি। এই ৰাশিৰ বাবেও এই সময় থাকিব শুভ হিচাপে। এই সময়ত এওঁলোকৰ ভাগ্যত সলনি আহিব, ঘৰত থকা সমস্যা বা চিন্তা দূৰ হ'ব, পৰিবাৰত শান্তিৰ বাতাৱৰণ থাকিব, কাৰ্যৰ ক্ষেত্ৰত সফলতা মিলাৰ লগতে আৰ্থিক লাভৰো যোগ দেখা যায়। ইয়াৰ পাছৰ ৰাশিটি হৈছে সিংহ ৰাশি। এই ৰাশিৰ বাবে আহিব লগা সময় বহুতো লাভকাৰী হিচাপে ৰ'ব। এই সময়ত এই ৰাশিৰ জীৱনত এক নতুন পৰিৱৰ্তন দেখিবলৈ পোৱা যাব, লগতে সকলো দুখ কষ্ট আৰু চিন্তা দূৰ হৈ উঠিব, কাৰ্যৰ ক্ষেত্ৰত মিলিব সফলতা। বন্ধুসকল, একেবাৰে শেষৰ ৰাশিটি হৈছে কুম্ভ ৰাশি। এই সময় এই ৰাশিৰ বাবে বহুতো ভাগ্যশালী হিচাপে থাকিব। যিসকল আৰ্থিক স্থিতিক লৈ চিন্তিত আছিল, এই সকলোবোৰ চিন্তা এই সময়ত দূৰ হৈ উঠিব, চাকৰিৰ ক্ষেত্ৰত কৰা প্ৰয়াস সফল থাকিব, ব্যৱসায়ত ভাল পৰিণাম দেখিবলৈ পাব, এই সময়ত কাৰ্যৰ ক্ষেত্ৰত মিলিব সফলতা। বিদ্যাৰ্থীৰ বাবে এই সময় থাকিব অতিকৈ শুভ। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে, তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিবলৈ নাপাহৰিব। ওম শ্ৰী গণেশাই নমঃ, জয় শ্ৰীৰাম, জয় মাতা দী।